নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক স্বাগতম জনাইছো অন্য এটা ভিডিঅ'লৈ। আৰু এই ভিডিঅ'টোত আমি আৰম্ভ কৰিম 12.2 ক্লাছ 9 কুৱেশ্যন নম্বৰ 5 হিৰণৰ সূত্ৰ। ঠিক আছে, এতিয়া হিৰণৰ সূত্ৰৰ কুৱেশ্যন নম্বৰ 5 টো কি দিয়া আছে তোমালোকৰ মুখত আছে। এখন ৰম্বা চাকৃতি, প্ৰথম প্ৰশ্ন, এখন ৰম্বা চাকৃতি পথাৰত 18জনী গাই গৰুৱে খাবৰ কাৰণে সেউজীয়া ঘাঁহ আছে। ঠিক আছে, যদি ৰম্বাচটোৰ প্ৰতিটো বাহুৱে 30 মিটাৰ আৰু ইয়াৰ দীৰ্ঘতম কোণটো 48 মিটাৰ, তেন্তে প্ৰতিজনী গাই গৰুৱে ঘাঁহনিখনৰ মুঠ কালি কিমান অংশ পাব। ইয়াত ধৰি লৈছো মই এটা গৰু ৰখীয়া আৰু মোৰ ঘৰত 18জনী গাই গৰু আছে। ঠিক আছে, মই এতিয়া এখন পথাৰত মেলি দিলো নহয় এখন পথাৰত বান্ধি দিলো গৰুবোৰ। খালি কেনেকে বান্ধিলো, পথাৰখনৰ আকৃতিটো কেনেকুৱা? পথাৰখনৰ আকৃতিটো হ'ল ৰম্বা চাকৃতি। বৰ্গ আৰু ৰম্বাচৰ এটাই পাৰ্থক্য থাকে, বৰ্গৰ প্ৰতিটো কোণ 90 ডিগ্ৰী হয়, ৰম্বাচৰ প্ৰতিটো কোণ 90 ডিগ্ৰী নহয়। আৰু মিলটো এইটোৱে হৈছে যে বৰ্গৰ প্ৰতিটো বাহু সমান, ৰম্বাচৰ প্ৰতিটো বাহু সমান। এতিয়া ধৰা এইটো ৰম্বাচ নাম দি দিওঁ, আৰু নামটো দিয়াত আৰু জন্ম দিলে নাম দিবই লাগিব, জন্ম দিছো নাম দিছো, গতিকে এইটো হ'ল এডাল কৰ্ণ। বিপৰীত শীৰ্ষবিন্দু সংযোগ কৰিলে কৰ্ণ হৈ যায়, বি ডি সংযোগ কৰিলো এডাল কৰ্ণ। এই দীঘল যিডাল কৰ্ণ সেইডাল কিমান দিয়া আছে, দীৰ্ঘতম কৰ্ণটো 48 মিটাৰ, তাৰমানে বি ডি, তাৰমানে বি ডি মান কিমান দিয়া আছে 48 মিটাৰ। আৰু কি দিয়া আছে, এখন প্ৰতিটো বাহু 30 মিটাৰ, প্ৰতিটো বাহু 30 মিটাৰ, মানে এইটো কিমান 30, এইটো কিমান 30, এইটো কিমান 30, এইটো কিমান 30। এতিয়া কি ক'ব কৈছে, প্ৰতিজনী গাই গৰু, এতিয়া এইখন ফিল্ড, এইখন ফিল্ড মাজতে মই 18জনী গৰু দি দিলো, এতিয়া এজনী গৰুৱে কিমান ঘাঁহ খাব লাগে, কিমান অংশ মানে কিমান এৰিয়া ক'ব গ'লে কিমান কালি এই ৰম্বাচটোত কিমান অংশ এজনী গাই গৰুৰ ভাগত ঘাঁহ পৰিব, কথাটো এইটোৱে, চব ঘাঁহ আছে ধৰি লোৱা। ঠিক আছে, প্ৰথম আমি কি কৰিম চোৱা দেই, কৈ দিছো প্ৰথম আমি এই ৰম্বাচটো কালি উলিয়াম, গোটেই ৰম্বাচটো কালি উলিওৱা মানে কি গোটেই পথাৰখনৰ কালি উলিয়াব। এতিয়া 18জনী গৰু প্ৰত্যেকে সমানকে ভাগ পাব লাগিব, তাৰমানে ঘৰত মোৰ দুটা, ধৰা মই মোৰ ভাইটি আছে, দুটা মোৰ ভাই আছো, চাৰিটা আপেল আনিলে, গতিকে এটা কেইটা ভাগ পাব, দুটাকে। এতিয়া প্ৰথম মানে গোটেই কালিটো উলিয়াই ল'ম, কালি কিয় উলিয়াম, কাৰণ গোটেইখনতে ঘাঁহ আছে। এতিয়া 18জনী গাই গৰু মানে সমানে ভাগ পাব লাগিব, গতিকে মুঠ কালিক আমি 18ৰে হৰণ কৰি দিম, তেতিয়াহ'লে এজনী গাই গৰুৱে কিমান অংশ ঘাঁহ খাব পাব, অংশ ওলাই যাব। অ'কে, এতিয়া ৰম্বাচটো ডাইৰেক্ট কালি উলিয়াব নোৱাৰোঁ, গতিকে ৰম্বাচৰ এনেই কালি উলিওৱা সূত্ৰ হৈছে হাফ ইনটু ডি ওৱান ইনটু ডি টু, মানে কৰ্ণ দুটাৰ পূৰণফল, হাফৰ পূৰণ কৰিবলৈ। কিন্তু ইয়াত এটা কৰ্ণ দিয়া আছে, এইটো কৰ্ণ দিয়া নাই, গতিকে আমি এইটো হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰিম। হিৰণৰ সূত্ৰ কেনেকে ব্যৱহাৰ কৰিম, মই তাকো কৈছো, বি এনেকে ক'ব পাৰা, বি চি ডি, বি চি ডি এটা ত্ৰিভুজ হয়নে নহয়, যদি চোৱা বি চি ডি এইটো ত্ৰিভুজ, আৰু এটা হৈছে এ বি ডি। তোমালোকে জানিব লাগিব এইটোৱে যে ৰম্বাচৰ যদি এডাল কৰ্ণ আঁকো, কৰ্ণডালে ৰম্বাচটোক দুটা সমান ভাগত ভাগ কৰে, তাৰমানে বি ডি যদি কৰ্ণডাল হয়, এ বি চি ডি আৰু এ বি ডি দুইটা অংশ সমান, সেইটো মই প্ৰথমতে কৈ লৈছো। তাৰমানে আমি কৰিম কি, বি চি ডি এই ত্ৰিভুজটো কালি উলিয়াম, তাক দুইৰে পূৰণ কৰি দিম, দুইৰে কিয় পূৰণ কৰিম, এইটো অংশ এইটো অংশ সমান হয়, গতিকে এটা অংশ উলিয়াই দুইৰে পূৰণ কৰি দিম, গোটেই ৰম্বাচটো কালি উলিয়াই যাব, 18ৰে হৰণ কৰি দিম, বুজি পালা? ঠিক আছে, বি চি ডি ত্ৰিভুজ বি চি ডি কালিৰ ক্ষেত্ৰত আমি ত্ৰিভুজ প্ৰথমতে বি চি ডি কালি উলিয়াম, সেইটো ক্ষেত্ৰত বি ডি কি হৈছে, ইয়াতে এছ উলিয়াব লাগিব হয়নে, কাৰণ এইটো হিৰণৰ সূত্ৰ ব্যৱহাৰ হ'ব। এছ উলিয়াম কেনেকে, বাহু তিনিটা যোগ কৰি দুইৰে হৰণ কৰিম, বাহু তিনিটা মানে ইয়াতে মোক পাতি দিছো আৰু দেই, বি চি বাহু, চি ডি বাহু আৰু বি ডি বাহু, কাৰণ তিনিটাই আছে, এইটো বাহু, এইটো বাহু, এইটো বাহু, এইটো বস্তু জানে, আৰু হৰণ সেয়া কৰিম দুইৰে, বি চি, বি চি মান কিমান 30, চি ডি মান কিমান 30, বি ডি মান কিমান, বি ডি মান কিমান আছে 48, হৰণ কিমান 2, 30, 30, 60, 60, 108, 108 হৰণ 2, কিমান হ'ব 54, এছ ওলালে 54, এছ কি ওলাইছো গম পাইছানে, হিৰণ সূত্ৰ ব্যৱহাৰ কৰিলে, হিৰণ সূত্ৰ কি আছিলে মনত আছে, ইটো ফালে কৈছো দেই, হিৰণ সূত্ৰ কি আছে মনত আছিলে, এছ 54 ওলাইছে ন, হিৰণ সূত্ৰ কি আছিলে, ত্ৰিভুজটো কালি কি আছিলে, ত্ৰিভুজটো বি চি ডি নেকি, বি চি ডি, বি চি ডি ত্ৰিভুজ কালি, এতেকে বি চি ডি ত্ৰিভুজ বি চি ডি কালি সমান স্কোৱাৰ ৰুট অফ এচ ইনটু এচ মাইনাছ এ এচ মাইনাছ বি এচ মাইনাছ চি, মনত আছে কোনটো, তো এচটো ওলাই গ'ল আমাৰ 54,
ভিডিওটো চোৱা, যদি ভাল পাইছা শ্বেয়াৰ কৰা, লাইক কৰা আৰু ভালকৈ পঢ়া। বাই।